হঠাতে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ খং উঠিল আৰু খং উঠি যোৱাৰ লগে লগে এটা বিশেষ পদক্ষেপ হাতত ল'লে এজন সাংবাদিকৰ ওপৰত যিটো পদক্ষেপ হাতত লৈছিল মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই পদক্ষেপটোক লৈ পেলাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে অখিল গগৈক আহক বন্ধুসকল প্ৰথমতে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰচণ্ড খং কিহৰ কাৰণে সাংবাদিকজনৰ ওপৰত উঠিছিল এই বিষয়ে জানি লওঁ আৰু এই পদক্ষেপক লৈ পেলাই অখিল গগৈয়ে কেনেকুৱা ধৰণৰ প্ৰত্যুত্তৰ নাইবা কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সকলোখিনি ভিডিঅ' মই আপোনালোকক দেখুৱাম গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টি শেষলৈকে চাব এতিয়া অখিল গগৈয়ে এটা মন্তব্য প্ৰকাশ কৰিছে বন্ধুসকল মই আপোনালোকক মই দেখাব বিচাৰিছোঁ অখিল গগৈৰ যিটো পোষ্ট সেই পোষ্টযোগে তেওঁ নিজৰ মন্তব্য নাইবা সেই পদক্ষেপটোক লৈ পেলাই আপোনাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে কমলপুৰত কালি মুখ্যমন্ত্ৰীক প্ৰশ্ন সোধাৰ বাবেই কমলপুৰত আছিলে কালি এইটো যিটো ঘটনা সংঘটিত হৈছিল এই ঘটনাটো আপোনাৰ কমলপুৰত আছিল সেই কমলপুৰত কালি মুখ্যমন্ত্ৰীক প্ৰশ্ন সোধাৰ বাবেই এজন সাংবাদিকক পুলিচে বাৰম্বাৰ হাৰাশাস্তি কৰা বুলি জানিব পৰা গৈছে মানে ইতিমধ্যে গম পোৱা গৈছে বন্ধুসকল সাংবাদিকজনৰ ওপৰত কিবা এটা বিহিত ব্যৱস্থা হাতত লোৱাৰ কথা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই উল্লেখ কৰিছিল কিন্তু এতিয়া যিটো অখিল গগৈৰ যিটো পোষ্ট সেই পোষ্টটোৰ পৰা জানিব পৰা গৈছে নাইবা শুনিব পৰা গৈছে যে সাংবাদিকজনৰ ওপৰত বাৰম্বাৰ হাৰাশাস্তি কৰা হৈছে তেওঁক সংবাদ প্ৰতিষ্ঠানটোৱে নিলম্বিত কৰিছে বোলে আৰু সংবাদ মাধ্যমৰ পৰা এই সাংবাদিকজনক সম্পূৰ্ণৰূপে নিলম্বনো কৰিছে বুলি ইতিমধ্যে শুনিবলৈ পোৱা গৈছে নাইবা অখিল গগৈৰ যিটো এই পোষ্টটো মই আপোনালোকক মোবাইল স্ক্ৰীণত দেখুৱাই দিছোঁ এই পোষ্টটোত অখিল গগৈয়ে উল্লেখ কৰিব বিচাৰে নাইবা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব বিচাৰে আৰু লাষ্টত কৈছে এয়া স্বৈৰতন্ত্ৰ নহয় কি আৰু এই বিষয়টোক লৈ পেলাই জনসাধাৰণে কেনেকুৱা মন্তব্য প্ৰকাশ কৰিছে বন্ধুসকল মই আপোনালোকক মোবাইল স্ক্ৰীণত দেখুৱাই দিছোঁ ৰজাৰ ৰাজ চলিছে প্ৰশ্ন সোধাৰ অধিকাৰ নাই তেওঁ যি ক'ব মানি থাকক আৰু এজনে কৈছে এইবোৰ অসমৰ সংবাদ মাধ্যমৰ ক্ষেত্ৰত হয় ৰাষ্ট্ৰীয় ক্ষেত্ৰত নহয় সাংবাদিক হ'লে মিছা কথা ক'ব পাৰি নেকি অন্ধভক্তৰ দিন ভাল পিছে বাৰু সময় নিষ্ঠুৰ 60 বছৰ ৰাজত্ব কৰাৰ পাছতো পতন ঘটে ইতিহাস সাক্ষী আছে আৰু বহুত দীঘলকৈ এজন মানুহে লিখিছে আপোনালোকক মই পঢ়ি শুনাই দিব বিচাৰিছোঁ আপুনি মানে আপোনাৰ অখিল গগৈ ডাঙৰীয়াক ক'ব বিচাৰিছে তেওঁ আপুনি বহুবাৰ অসমীয়াৰ অধিকাৰৰ বাবে যুঁজি নিজৰ নগুৰ নাগতি বিলাই কৰিছে তথাপি জানো অসমীয়াৰ ঘুমতি ভাঙিছে মই কৈছোঁ বাদ দিয়ক টপাৰ ঘৰত ফণী বিচাৰিবলৈ আপুনি বাদ দিয়ক অসমীয়া কেতিয়াও একত্ৰিত নহয় কি নাই অসমত আপোনাৰ দৰে চিন্তাধাৰা যদি সকলো অসমীয়াই কৰিলে হয় তেন্তে অসম আজি ভাৰতৰ 1 নম্বৰ জাকত জিলিকা ৰাজ্য হ'ল হয় আজিকালি আজি আছোঁ কালি নাই জীৱন দুদিনীয়া উপভোগ কৰক বুজি নাপাওঁ মানুহক বুজাব পাৰি কিন্তু কি বুজি নোপোৱা মানুহক বুজাব পাৰি কিন্তু বুজি পায়ো বুজি নোপোৱাৰ ভাও ধৰা স্বাৰ্থপৰসকলৰ লগত সময় নষ্ট কৰাটো নিজৰে মূৰ্খতা বুলি কৈছে লাইফ ইজ ভেৰি বিউটিফুল এনজয় ইট মেন বাদ দিয়ক আনৰ কথাই ইমান ভাবি থাকিবলৈ ঠিক এনেকুৱা ধৰণেৰে বহু লোকে এই পোষ্টটোৰ তলত নিজৰ নিজৰ মনৰ মনোভাৱখিনি প্ৰেৰণ কৰিছে উক্ত ঘটনাটিক লৈ পেলাই আপোনালোকেও যদি এই পোষ্টটো চায় তেতিয়াহ'লে আপোনালোকে গম পাই যাব বহু লোকেই সপক্ষে বিপক্ষে নিজৰ নিজৰ মনোভাৱখিনি কমেণ্ট বক্সত নিজৰ মনোভাৱখিনি প্ৰেৰণ কৰিছে আশা কৰোঁ বন্ধুসকল আপোনালোকে মোৰ ভিডিঅ'টি চাই যথেষ্ট ভাল পাইছে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই মোৰ চেনেলটো আগুৱাই যোৱাত সহযোগিতা আগবঢ়াব ধন্যবাদ জয় আই অসম